হেই গাইছ, হেল্ল' নমস্কাৰ, আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো গাইছ, এই ৰাতি আমি লক্ষী পূজা চাব আহিছোঁ। ৰাতি মানে এই 7টা বাজিল, মানে লক্ষী পূজা চাব আহিছোঁ। আমাৰ ওচৰত দুখন লক্ষী পূজা হয়, এখন হয় মেধিবাট, এখন হয় উদয়নগৰ, আমাৰ ওচৰতে দুখন। গাইছ, এইখন উদয়নগৰৰ মঞ্চখন। গাইছ, আমি মেধিবাট পূজা চাব যাই আছোঁ। গাইছ, এয়া হ'ল মেধিবাৰৰ মঞ্চখন। ইয়াতে চব হ'ব আজি নাটক। গাইছ, মেধিবাৰত নাটক নাচালো। গাইছ, ইয়াত চাম গায়ক আছে, চাই থাকক ভিডিঅ'টো। একচন গিৰেকক গোটাই ট্ৰেঞ্চফাৰ কৰি দিছি। তই যি কৰ, এক ঘণ্টা মই ফাংচন চাম। সেইসকলক ফ্ৰী ফ্ৰী নমস্কাৰ। তাৰপিছত নমস্কাৰ জনাইছোঁ ইয়াক, যিসকল ছোৱালী বেলেগৰ চুৰিতে ধাৰ কৰি পিন্ধি আহিছে। সেইটো কোনো ইমান বেয়া, তাৰমানে মই এনেই কৈছিলোঁ, চাইছিলোঁ কোনোবা আছে নে ধাৰ কৰা মানুহ। তাৰপিছত নমস্কাৰ জনাইছোঁ সেইসকলক, যিসকলে পূজা ফাংচনৰ কোনো মতলব নকল, বয়ফ্ৰেণ্ডৰ কাৰণে তেওঁলোকক লাভিং নমস্কাৰ। এইটো দুখত চিঞৰিছে, গাৰ্লফ্ৰেণ্ড বেলেগত আছে, দুখতে চিঞৰিছে। তাৰপিছত নমস্কাৰ জনাইছোঁ সেইসকলক, যিসকলে এতিয়া মোবাইল ৰেকৰ্ডিং কৰিছে, ৰাতিপুৱা চাব কাৰণে কি হৈছে গম নাই পোৱা। আচ্ছা, মই মদ খোৱা মানুহক বেয়া নাপাওঁ, কিয় জানেনে? সিহঁতে মদ এনে নাখায়, সামাজিক চিন্তা কৰি মদ খায়। সি যদি মদখন নাখায়, মদ বেচা মানুহটোৰ চলিটো স্কুল কেনেকে যাব? তাৰ মানুহজনে দুৰ্গা পূজাৰ কাপোৰ কেনেকে কিনিব? সি নিজৰ কাৰণে মদ নাই খোৱা, তাৰ লিভাৰটো চিন্তা সি নাই কৰা। সি কৈছে মদ বেচা মানুহটোৰ ল'ৰাটো স্কুল যাব লাগে, ছোৱালীজনী স্কুল যাব লাগে, ঘৈণীয়ে কাপোৰ কিনিব লাগে। কেনেকুৱা সামাজিক মানুহ! তেওঁলোকক মই নমস্কাৰ জনাইছোঁ দেই সামাজিক ব্যক্তিসকলক। কেনেকুৱা ত্যাগ কৰিছে ভাবকচোন, লিভাৰটোকে ত্যাগ কৰিছে সমাজৰ কাৰণে, হয়নে? তই পুৰা বুজি পাইছা, চকু ৰঙা হ'ল তই বুজি পাইছা, কিন্তু ভাল লাগিছে তোৰ চকু ৰঙাল, তই বুজি পাইছা, ভাল লাগিছে ল'ৰাটো ইম'চন। আৰু এটা কথা মই কওঁ, চিগাৰেট ইঞ্জিনিয়াৰ টু হেল্প, হা, চিগাৰেট ইঞ্জিনিয়াৰ টু হেল্প।